সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ওলকচুৰে ৰন্ধা মাছৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। আহকচোন তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ওলকচুৰ ৰেচিপিৰ বাবে ওলকচু এটা ল'ব লাগিব আৰু ওলকচুটো ভালকৈ কাটি ল'ব আৰু তাৰ পিছত কুকাৰত সিজাই ল'ব লাগিব। আনফালে কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে সৰিয়হৰ তেল দি নিমখ হালধি সানি মাছ কেইপিচ ভাজি ল'ব লাগিব। মাছ কেইপিচ ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। মাছ কেইপিচ ভজা হৈছে, এতিয়া উঠাই ৰাখিব। আনফালে কচুখিনিও সিজাই লোৱা হৈছে। সেই মাছ ভজা তেলতে কাটি লোৱা পিঁয়াজ এটা, খুন্দি লোৱা আদা নহৰু আৰু কেঁচা জলকীয়া এটা দি দিব আৰু মিহিকৈ কটা বিলাহী এটা দি কিছু সময় ভাজিব লাগিব, যেতিয়ালৈকে পিঁয়াজ বিলাহী আদা নহৰুখিনি কোমল হৈ নাযায়। এতিয়া তাত সিজাই লোৱা ওলকচুখিনি দি দিব লাগিব আৰু ওলকচুখিনি দিও লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। সোৱাদমতে নিমখ হালধি দি দিব। এতিয়া জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচৰ কমকৈ দি দিব আৰু তাৰপিছত লৰাই পুনৰ 5 মিনিটমান সময় ভাজি জোখমতে গৰম পানী দি দিব আৰু পানীখিনি দি ভালকৈ উতলাহিলে মাছ কেইপিচ দি দিব। মাছ কেইপিচ দি ভালকৈ মিহলাই পুনৰ জোলখন উতলাব লাগিব। উতলি জোলখন যেতিয়া ঘন হৈ আহিব তেতিয়া নুমুৱাৰ আগে জালুকৰ গুড়ি ডাঙৰ চামুচেৰে এচামুচ দি দিব। এয়া ওলকচুৰ সৈতে ৰন্ধা মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। যদি ৰেচিপিটো ভাল পাইছে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ, ধন্যবাদ।